এগৰাকী বিস্ময় জন্মান্ধ ভকত, দুচকুৰে নেদেখা ভকতজন এতিয়া চৰ্চিত, ভাগৱত পাঠেৰে আপ্লুত কৰিছে সকলোকে। ভাগৱতৰ প্ৰতিটো স্কন্ধ মুখস্থ জন্মান্ধ ভকতজনৰ। কোনো ধৰ্মীয় পুথি নোহোৱাকৈ অথবা ভুল নোহোৱাকৈ ভাগৱতৰ প্ৰতিটো স্কন্ধ হলহলীয়াকৈ পাঠ কৰিছে বিশ্বনাথ চাৰিআলিৰ জন্মান্ধ ভকতজনে। ৰাজহুৱা নামঘৰত ৰবিবাৰে নিশা আছিল ভাগৱত পাঠ। উল্লেখযোগ্য যে বিশ্বনাথ চাৰিআলিৰ বিনীত বৰাই আনৰ মুখত শুনি শুনি পাঠ কৰিব পৰা হ'ল মহাপুৰুষ গুৰুজনাৰ ভাগৱত। অকল এয়াই নহয়, তেওঁৰ আছে সুললিত কণ্ঠেৰে গীত গোৱাৰ অভ্যাস। ইপিনে গোবিন্দপুৰ নামঘৰত ভকতজনাৰ ভাগৱত পাঠ শুনি মুগ্ধ হৈ পৰে শতাধিক ভকত আই মাতৃয়ে। আনপিনে ৰবিবাৰে দিনৰ ভাগত নানকাৰ ভৈৰাৰ ঐতিহ্যমণ্ডিত খুলি সত্ৰত অন্ধ ভকতৰ ভাগৱত পাঠত মন্ত্ৰমুগ্ধ হৈ পৰিল আই মাতৃ বাপ বান্ধৱসকল। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ নলবাৰী জিলা শাখাৰ অন্তৰ্গত প্ৰচাৰ শাখা সমিতিৰ উদ্যোগত আৰু পূব নলবাৰী মিলন আঞ্চলিক শাখাৰ আতিথ্যত ঐতিহ্যমণ্ডিত খুলি সত্ৰৰ নামঘৰ প্ৰাংগণত ভাগৱত পাঠ অনুষ্ঠানৰ আয়োজন কৰা হয়। উক্ত ভক্তিৰহ অনুষ্ঠানটোত ভাগৱত পাঠ কৰে বিশ্বনাথ চাৰিআলিৰ অন্ধ ভকতৰূপে জনাজাত বিনীত বৰা বাপে। নলবাৰী জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ভকতসকল সৰুৰে পৰাই অন্ধ যদিও সুন্দৰভাৱে ভাগৱত পাঠ কৰা বিনীত বৰাৰ ভাগৱত পাঠ আৰু তাৰ ব্যাখ্যা শুনি আপ্লুত হৈ পৰে। সূৰ্যৰ পোহৰে আমাৰ জীৱনৰ আয়ুস ৰেখা নিত্যভাৱে কমাই গৈ আছে। এতিয়া আপোনালোকে চাব, আজি 2023 চনৰ মে মাহৰ 7 তাৰিখ, কাইলৈ 8 তাৰিখ, গুৰু হৰিনাম। আমি বিশ্বনাথ চাৰিআলি উপৰবাসমৰা প্ৰাথমিক শাখাৰ পৰা বা উপৰবাসমৰা গাঁৱৰ পৰা আহিছোঁ আৰু আমাৰ নাম শ্ৰী বিনীত বৰা, আমাৰ লগতে আমাৰ মাও আহিছে আৰু আমি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এজন সামান্য সেৱক হিচাপে অসমৰ বিভিন্ন স্থানত ভকত সেৱা কৰি আছোঁ কৃষ্ণ কথা ৰসৰ মাধ্যমেৰে। কৃষ্ণ, আপুনি আচলতে যিধৰণে শাস্ত্ৰ পাঠ কৰিছে, আপুনি
যিহেতু চকুৰে মণি দেখা নাপায় তেনেস্থলে আপুনি শাস্ত্ৰখন সমগ্ৰ শাস্ত্ৰখন পাঠ কৰিব পাৰিছিল, গতিকে কি ধৰণে আচলতে চৰ্চা চলিছিল বা কি ধৰণে আপুনি ইমান হওক না? আচলতে গোটেই ভাগৱত ভাগ মুখস্থ ৰখাটো ইমান সহজ কথা নহয়, আমিও নোৱাৰোঁ, সাধ্য নাই। কলিযুগত এশটা বছৰ পৃথিৱীলৈ ভগৱন্তই পঠিওৱাৰ পিছত ইয়াৰ যৎকিঞ্চিত এটা লেচেৰি বুটলাৰ দৰে দুই তিনিটিমান অধ্যায় আমি মহাভকতসকলৰ শ্ৰীমুখেৰে শুনি শুনি আমি যিমান পাৰি বিভিন্ন স্থানত, যিহেতুকে কেতিয়াবা ছয় সাত স্থানত গ'লে বা দহ বাৰটা অনুষ্ঠান কৰিলে ক'ৰবাত ক'ৰবাত একেটা অধ্যায়ে বহুবাৰ পঢ়া দেখিবলৈ পোৱা যায়, গতিকে তেনেধৰণেই এইটো ভগৱন্তৰো অদৃশ্যজনৰ কৃপা আছে, গতিকে তেনেধৰণে সেইটো সম্ভৱ হৈ উঠিছে। ইয়াত আমাৰ হাত নাই, সমস্ত ঈশ্বৰৰ কৃপা কৃষ্ণ। ইয়াৰ দিশত আচলতে আমি নিৰ্দিষ্টকৈ ক'বলৈ গ'লে সমস্ত এই আধ্যাত্মিক জগতখনৰ সাধু সমাজ, আমাৰ স্থানীয় বিশ্বনাথ চাৰিআলিসমূহ, ধৰ্মপ্ৰাণ বাপাই সমস্ত তেখেতসকলৰ পৰা আৰু নিজৰ জন্মঠাই গাঁওখন আৰু পিতৃ মাতৃ সমন্বিত পৰিয়ালৰ যিখিনি সদস্য আছে, মোক ভাল পোৱা যিসকল মোৰ প্ৰেৰণা দিয়া ব্যক্তিসকল আছে, তেওঁলোকৰ পৰাই পোৱা হৈছে। নিউজ ডেস্ক ৰিপৰ্ট DA 365।